বইল চিকেনো ইমান সোৱাদ লগা হয়নে আহক আজি মোৰ লগত বইল চিকেনো এটা ৰেচিপি চাওঁ আজি মাংস অলপেই আনিছিলোঁ কাৰণ খোৱা মানুহ যিহেতু মই তো মাংসখিনি আনি ধুনীয়াকৈ ধুই ল'লোঁ তাৰপিছত পিঁয়াজ আৰু বিলাহীখিনি কাটি ল'লোঁ সমান জোখত আপোনালোকে দীঘলকৈও কাটিব পাৰে মই সৰু সৰুকৈ কাটি লৈছিলোঁ চাউল অলপ ভিজাই থৈছোঁ দেই চাউলটো ভিজাই থৈছোঁ মানে মইতো দেখাম বাৰু লাষ্টত আপোনালোকক ক'ম মই চাউলখিনি কিয় ভিজাই থলোঁ এতিয়া গেছৰ ফ্লেমটো অন কৰি কেৰাহীটো অলপ গৰম হ'ব দিলোঁ এয়া দেখিছেনে মই কেৰাহীটোত অলপ পানী ঢালি দিছোঁ তাৰমানে কি হয় আমি যেতিয়া তেল ইউজ নকৰোঁ পানী অলপ ঢালি দিলে তেতিয়া তলত লগাৰ চান্সটো কম থাকে তলত লাগে নাযায় তারে পানি অল্প ঢালি যেহি যার পিছত মাংস ধুমিয়া বহাই পেয়ে অল্প বলে দিল এটা ইয়াত অল্প নিমখ দিল মই বেলেগ মছলা বিশেষ ইউজ কৰা নাই নিমখ যিমানখিনি দৰকাৰ হয় সিমানখিনি নিমখ দি জিৰা আৰু আদা নহৰু পেষ্ট অলপ দি মাংসখিনি সিজিবৰ কাৰণে পুনৰ ঢাকি থৈ দিলোঁ এতিয়া মিক্সাৰত ধনিয়া পাত গোটা আদা নহৰু আৰু জলকীয়া সেইখিনি মই মিক্সিত গ্ৰাইণ্ড কৰিবৰ কাৰণে দিম তাৰমানে মাংসৰ লগত মই আদা নহৰু পেষ্ট দিছিলোঁ যদিও অলপ কেঁচা গোন্ধটো থাকিলে বৰ ধুনীয়া সোৱাদটো বেছি হয় যিটো আপোনালোকে গম পায় কেঁচা আদা নহৰুৰ সোৱাদটো এতিয়া মই আকৌ মাংসখিনি চাইছোঁ মাংস পানী যিখিনি ওলাই মাংসৰ পৰা সেইখিনি দিয়ে মাংসখিনি ধুনীয়াকৈ সিজি যায় বইল মাংসটো বহুতে বেলেগ ধৰণেও বনায় মই কিন্তু এবাৰ প্ৰথম হেৰি মই প্ৰথম টাইমহে ট্ৰাই কৰিছোঁ আৰু এতিয়া পিঁয়াজ আৰু বিলাহী যিখিনি কাটি থৈছিলোঁ সেইখিনি মাংসত দিছোঁ মাংসত দি পুনৰ এইখিনি সিজিবৰ কাৰণে দিম এইয়া মিক্সি যে গ্ৰাইণ্ড কৰিব দিছিলোঁ এইখিনি মই আকৌ উলিয়াই ল'লোঁ এতিয়া মাংসখিনি আকৌ এবাৰ চাইছোঁ কিমানখিনি সিজিছে আপোনালোকে আপোনালোকৰ হিচাপত কিমানটো টাইমত কিমানখিনি সিজে সেইটো হিচাপত লৰাই থাকিব পাৰিব মই মাংসখিনি চালোঁ মানে পিঁয়াজ আৰু বিলাহীখিনি যে দিছিলোঁ সেইখিনিও সিজিব লাগিব সেইখিনি অলপ সিজোৱা হোৱাৰ পিছত এতিয়া মই যিটো মিশ্ৰণ কৰিছিলোঁ আদা নহৰু আৰু ধনিয়া পাতৰ যিটো মিশ্ৰণ আছিলে সেইটো দিম এয়া মই এতিয়া মিশ্ৰণখিনি দিলোঁ মাংসৰ ওপৰত বিলাহী আৰু পিঁয়াজখিনি যিহেতু অলপ সিজিছিলেই মই মিশ্ৰণখিনি দিলোঁ মিশ্ৰণখিনি দিয়াৰ পিছত মিক্সি যিখিনি থাকে লাগি থাকে সেইখিনি পানী অলপ ঢালি সেইখিনিও দিলোঁ দি ভালকৈ লৰাই আছোঁ এতিয়া এই চাউলখিনি যে আছিলে চাউলখিনি মই আকৌ গ্ৰাইণ্ডাৰত দি পিনে গ্ৰাইণ্ড কৰি ল'ম এয়া চাউলৰ মিশ্ৰণটো ৰেডি হ'ল এয়া মই চিলি ফ্লেক্স দিছিলোঁ এক্সোৱেলি চিলি ফ্লেক্সটো অপচনেল হ'ল আপোনালোকে বিচাৰিলে দিব পৰাই নিদিলেও হয় এতিয়া চাউলৰ মিশ্ৰণ যিটো আছিলে সেইটো মই এতিয়া চিকেনখিনিৰ ওপৰত দি দিম পানী অলপ ঢালি লৈছোঁ একচুৱেলি চাউলৰ মিশ্ৰণটো মানে কিছুমান বহুতে আপোনালোকৰ আলু খাই ভাল পায় আলুও এড কৰিব পাৰে আপোনালোকে মই যিহেতু আলু দিয়া নাছিলোঁ তো মানে মই চাউলৰ মিশ্ৰণটো দিছিলোঁ এতিয়া চাউলৰ মিশ্ৰণটো দি ভালকৈ আকৌ উতল আহিবৰ কাৰণে মই জুইৰ ফ্লেমটো এতিয়া বঢ়াই দিছোঁ দেখা পাইছে আপোনালোকে জুইৰ ফ্লেমটো মই মিডিয়ামটো ল' ৰাখিছিলোঁ এতিয়া আপুনি মিডিয়ামো কৰিব পাৰে এয়া মোৰ বইল চিকেন ৰেডি খাবলৈ বৰ সোৱাদ লগা হৈছিল আপোনালোকে কমেণ্ট কৰি জনাব নাপাহৰিব দেই মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে